আগন্তুক 15 আগস্টৰ লগত সংগতি ৰাখি ডিগবৈ শিখ ৰেজিমেণ্টৰ এক বিশাল বাইক ৰেলী ইতিমধ্যে আজি বাহিৰ কৰা হৈছে। ডিগবৈ শিখ ৰেজিমেণ্টে যিহেতু ডিগবৈৰ পৰা অৰুণাচলৰ ৱালঙৰলৈকে এই যি বাইক ৰেলী আজি বাহিৰ কৰিছে আৰু ইতিমধ্যে দেখা গৈছে যে আগন্তুক যি 15 আগষ্ট সেই 15 আগষ্টৰ লগত সংগতি ৰাখি খুব সুন্দৰভাৱে এনেদৰে এই যি জোৱানসকল আছে তেওঁলোকে এনেদৰে বাইক ৰেলী আজি বাহিৰ কৰিব লৈছে। কিছু মুহূৰ্তৰ পিছত ইয়াত যিহেতু বাইক ৰেলী বাহিৰ হ'ব আৰু জানিব পৰা অনুসৰি যিটো 1962 যি চাইনাৰ যুদ্ধ হৈছিলে সেই যুদ্ধত যি শ্বহীদ বীৰসকল আছে তেওঁলোকৰ যি ৱাৰ চিমেণ্টেৰী আছে অৰুণাচলৰ ৱালঙত তেওঁলোকে তেজু হৈ ৱালঙত যিহেতু 12 তাৰিখৰ দিনা তাত তেওঁলোকে উপস্থিত হ'ব আৰু তাৰ পাছতে তাত গৈ তেওঁলোকে সেই যি বীৰ শ্বহীদসকল আছে সেই শ্বহীদসকলৰ স্মৰণ কৰি তাত তেওঁলোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব আৰু এই বিশাল বাইক ৰেলীয়ে যিহেতু আজি ইয়াতে বাহিৰ কৰা হ'ব আৰু এই যি জোৱানসকল আছে তেওঁলোকে এনেদৰে প্ৰস্তুতি চলাইছে যিহেতু ডিগবৈৰ পৰা শিখ ৰেজিমেণ্টৰ উদ্যোগত আগন্তুক 15 আগষ্টৰ লগত সংগতি ৰাখি এই বাইক ৰেলী বাহিৰ কৰা হৈছে আৰু আমি পোনপ্ৰথমে এই জোৱানসকলৰ কাষলৈ যাবলৈ চেষ্টা কৰিছোঁ। তেওঁলোকৰ পৰা কিছু মন্তব্য ল'বলৈ আমি যত্ন কৰিম। কিয় বলেংগে আপোনালোকে যে এই বাইক ৰেলী নিকলা হোৱা হে আপোনালোক কাহাঁ তক যায়গে কিয় নিকলা হে আপোনালোকৰ মকচদ কিয় হে? मैम सबसे पहले तो आपको नमस्कार। मैं यहाँ पर स्पीयर कोर को रिप्रेजेंट कर रहा हूँ। हम ये रैली जो है 78 स्वतंत्रता दिवस के उपलक्ष्य में निकाल रहे हैं जो 10 से 14 अगस्त तक है। हम यहाँ से डगवोई से बलोंग तक जाएंगे। वहाँ पर जो 1962 में जो हमारे जवान शहीद हुए हैं उनको हम सम्मान देंगे और असम और जो अरुणाचल में जो लोग हैं आज़ादी का पैगाम हर कोने में पहुंचाना ही हमारा मकसद है। आज बाइक रैली निकला है, कितना आप लोग का जवान निकले हैं? यहाँ पर हमारे 10 जवान जाएंगे बाइक रैली में। নিশ্চয় এনেদৰে দেখা হৈছে যিহেতু সুন্দৰ এক বাইক ৰেলী 15 আগষ্টৰ লগত সংগতি ৰাখি এনেদৰে বাইক ৰেলী বাহিৰ কৰা হৈছে আৰু সমগ্ৰ এই দৃশ্য যি বাইক ৰেলীৰ দৃশ্য আমি নিউজ 18ৰ পৰ্দাত দেখুৱাবলৈ যত্ন কৰিছোঁ। এয়া ডিগবৈ যিহেতু শিখ ৰেজিমেণ্টৰ জোৱানসকল এনেদৰে তেওঁলোকৰ যি বাইক ৰেলী এই বাইক ৰেলী ইতিমধ্যে আৰম্ভ কৰিছে আৰু ডিগবৈৰ তেওঁলোকৰ এই যি শিবিৰ এই শিবিৰৰ পৰা তেওঁলোকে যিটো তেজু হয় অৰুণাচলৰ ৱালঙলৈকে এই বাইক ৰেলী বাহিৰ কৰিছে আৰু এক বিশেষ শান্তিৰ বাৰ্তা লৈ তেওঁলোকে এনেদৰে বাইক ৰেলী বাহিৰ কৰা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে বৰ্তমান আহি ইয়াত উপস্থিত হৈছে তেওঁলোকৰ CEO আৰু এই CEO তেওঁলোকে যিহেতু ফ্লেগ যিটো ফ্লেগ তেওঁলোকক দেখুৱাৰ লগে লগে তেওঁলোকে এই বাইক ৰেলী বাহিৰ গৈছে আৰু ইতিমধ্যে দেখা গৈছে তেওঁলোকৰ এই খুব সুন্দৰ এই বাইক ৰেলী